আরো গাইস একবার মানুষ আউক মানুষ কি মানুষ গাইস কি ভিড় আসি সুইসরা হে গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পিরি ব্লগ পুরা মানে মানুষ কেনে সিটা আর আইবি না বলে বলে কামে কামে কি যে আরো গাইস ইটা আই পারো কামে খা কে দিছলে আর গাইস এনে কো লেভেলত মানুষ না কি কমারো পুরা ফুল মানুষ কি কবা সিটা আৰু গাইজ আজি হ'ল অম্বুবাচী মেলাৰ লাষ্ট দিন আৰু গাইজ যোৱা বছৰ ইমান ভিৰ নাছিল যোৱা বছৰ ভিডিঅ' বনাইছিলোৱে আপোনালোকে চাব পাৰে কিন্তু ইবাৰ গাইজ আল্টিমেট মানুহ হৈছে ইমান মানুহ গাইজ কি ক'ম আৰু গাইজ তামাম মানুহ চাওক না কি মানুহ বাপা ঐ আৰু গাইজ শিৱ বাবা দেখাব লৰ মহাদেৱ আৰু গাইজ মানুহ চাওক মানুহ বাপা ঐ মানুহ মানুহ গাইজ মানুহ অৱস্থা বেয়া কেনে আহিলে গাইজ বহুত কষ্ট কিন্তু যাম তথাপি ওপৰলৈকে আৰু গাইজ যাব পৰা ওলালোগে গাইজ কিবাকে ভিডিঅ' কৰা সম্ভৱে নহয় গাইজ অৱস্থা ৰাম চেজ দিয়াৰ তোলা পাইছো দে অলপ শান্তি গাইছ অলপ শান্তি এক লাখ পাৰ হৈছে না মানুহ এক লাখৰ ওপৰত গুচি যাগে আৰু আগত যিটো লাইন আৰু গাইজ আগত মানে বহুত জাম লাগি আছে মানে গাইজ সেইকাৰণে এতিয়া অলপ ৰিলেক্স হ'ব নেকি অলপমান ৰিলেক্স হ'ব লাগিছে পুৰা মানুহ আগত অলপমান গাইজ নিজে অলপ ৰিলেক্স হৈ লওঁ তাৰপিছত অলপ আগবাঢ়িম নহ'লে গাইজ গৰমে গৰমে আগবাঢ়িলে অলপমান ৰেষ্ট লওঁ দে গাইজ তাৰপিছত যাই আছোঁ আৰু গাইজ একবাৰ মানুহ চাওক মানুহ কি মানুহ গাইজ কি ভিৰত আছে চুৰি আৰু আৰু গাইজ এইফালৰ পৰিস্থিতি চাওক মানে মানুহখিনিৰ মানে ধৈৰ্যই নাই সেনেকুৱাকৈ চিধা পাহাৰত উঠি যাই আছে গাইজ চাওক না বয়সস্থ মানুহ হওক আমাৰ নিচিনা ডেকা ল'ৰা হওক পাহাৰত উঠি যাই আছে গাইজ কি ক'ম আৰু তাৰপৰা যদি পৰে যদি কিবা এটা হওক নহওক কিবা যদি নকৰি গাইজ আমিও এনেকৈ যামতে ফাঁচি আছোঁ দে দে আৰু যাম দে আৰু গাইজ মানে কি ক'ম আৰু ইমানখিনি জামৰ মাজত কিবাকৈ ওলাই আহিলোঁ চিধা অৱস্থাখিনি মানে কি ক'ম আৰু গাইজ এতিয়া আমি কেইটা বজাত আহিছিলোঁ ন আমি ছয়টা বজাত আহিছিলোঁ এতিয়া নটামান বাজি গ'ল গাইজ এতিয়ালৈকে মন্দিৰে পোৱা নাই বজাতে ৰাতিতে গাইজ এটা বাজিব আৰু গাড়ী নাপাং খোজকাঢ়ি খোজকাঢ়ি যাব লাগিব দে নকৰাম নেকি একদম গাইজ অৱস্থা বেয়া হৈ গৈছে গাইজ মন্দিৰত যাই লগ পাই আছোঁ দে অৱস্থা পূৰা ফুল বেয়া নাই ইমান যাম আৰু এতিয়া আৰু
আৰু গাইস ইয়াৰ ভিউটো চাও অলপমান মানুহ পুৰা প্ৰাণী ৰাম আৰু গাইস ফাইনালি আহি পালো মানে অপেক্ষাৰ অন্তত আহি পালো ডেট এই চলে গে দেখাব পাৰা কৈ যায় নাই গাইস দেখিম ৰাণী আৰু গাইস এই আহি পালো চাও গেট আহি পালো যাওক গাইস গেট এতিয়া ভিতৰত যাওঁ আৰু গাইস তাতে ইমানে মানুহ যে গাইস মোবাইল ল'ব পৰা নাই এতিয়া ভিতৰত আহি পালোঁ এতিয়া মোবাইল লৈছোঁ গাইস কি ক'ম আৰু শান্তি লাগিছে গাইস এতিয়াহে আহি পায় আৰু এইফালে মানুহে কৰে এতিয়া গাইস ওলাই যাই আছোঁ বাহিৰত চিন্তা ইমান কষ্টৰ মূৰত আহি পাইছা কেনেকুৱা লাগে মানে ভগৱানক যদি পাব লাগে ভগৱানক পাব লাগে ইমান সহজ নহয় আৰু গাইস এতিয়া ফাইনেলি দৰ্শন কৰি সেনে তলত আহি আছোঁ মানে মেইন গেটটো খোলাই নাই মন্দিৰ দৰ্শন কৰিব পৰা নাই এনেই বাহিৰৰ পৰা দৰ্শন কৰিলোঁ গাইস এতিয়া তলত যাই আছোঁ আৰু ভিডিঅ' খতম হোৱা নাই গাইস চাৰে শেষলৈকে আৰু গাইস আমাৰ লগত এনেকুৱা এটা মানে বেয়া পৰিস্থিতিত পৰিলোঁ দে গাইস কি বস্তু এতিয়া গাইস ঘৰত যাই ফাংকি থাকা তাৰ ঠিক নাই মানে শিৱদাৰ মোবাইলটো আছিলে গুগল পে' শিৱদাৰ মোবাইলটো হৈ গ'ল চুইচ অফ এতিয়া মোৰ লগত নাই মাত্ৰ 200 টকা আছে 200 টকাটো এতিয়া গাড়ী নাপায় 11টা বজাত কি বস্তু এতিয়া যাব লাগিব আৰু আজি গাইস দুটামান খোজকাঢ়িব পাম দে অৱস্থা একদম বেয়া দে গাইস এই জীৱন মোবাইলটো ক'ৰবাত এতিয়া চাৰ্জ দিব পাৰিলেও ৰক্ষা আৰু ন সুবিধা এটা দোকানত সোমালোঁ কিন্তু চাৰ্জাৰটো নিমিলে আৰু এতিয়া বেলেগত চাওঁ চাৰ্জ দিব পাৰোঁ যদি গাইছ কিবাকে উবেৰ চুবেৰ বুক কৰিবলৈ যাই পাম যে চাৰ্জ দিব তুমি চাৰ্জ দিব নাপাওঁ ইয়াৰ পৰা লকৰলৈকে খোজকাঢ়ি সোমালো নহয় গাইছ এতিয়া আগত আপডেট দি থাকিম গাইছ কি হয় আমাৰ লগত যি হয় চব ঘটনা আপোনাৰ লগত শ্বেয়াৰ কৰিম আৰু দিয়ক গাইছ অৱস্থা একদম বেয়া আৰু গাইছ এই মানে আমাৰ পইচা পাতি নাই মানে এতিয়া মানে গুগল পে' আমাৰ নাই মানে চিন্তাৰ মোবাইল চুইচত নামটো গুগল পে' নাই গাইছ কি খাম খোজকাঢ়ি যাব লাগিব এইটো এটা কথা আৰু গাইছ এতিয়া ORS পালোঁ দেখি গাইছ ইয়াতে ORS দি আছে গাইছ কোনো যাম তাতে খুজিব পৰা নাই এতিয়া ORS খাওঁ আৰু গাইছ এতিয়া খোজকাঢ়িবই লাগিব এতিয়া যিহেতুকে চিন্তাৰ মোবাইলটো চুইচ অফ হৈ গ'ল গুগল পে' তাতে আছিল কেছ পইচা নাই মোৰ অলপমান আছে তুমিও যাই নাপাওঁ গাইছ এনেও আৰু এতিয়া গাড়ী নাপাওঁ পইচা কাঢ়াওঁ আৰু গাইছ এতিয়া মানে 12টা বাজি গ'ল এতিয়াহে আহি পালোঁ ব্ৰিজৰ তলত মানে তলত আহি পালোঁ আৰু গাইছ এইফালে কামাখ্যা মন্দিৰৰ মেইন গেটখন আৰু গাইছ এই 12টা বাজি যোৱাৰ পিছতো মানুহৰ ভিৰ কমাই নাই আৰু গাইছ কিবাকে মানে তাতে কিবাকে এখন দোকানত গুগল পে' চিপদাই মানে মোবাইলটো অন কৰোঁতে অন হ'ল তাতে গুগল পে' মাৰি কিবাকে 100 টকা এটা দিছে গাইছ 200 টকা খুজিছে নিদিল 100 টকা হ'লোঁ গাইছ আৰু গাইছ আপোনালোকে যদি ৰাতি আহে প্লিজ গাইছ আপোনালোকে কেছ পইচা অলপ বেছিকৈ ৰাখিব গাইছ নহ'লে আপোনালোকে আমাৰ নিচিনা এনেকুৱা পৰিস্থিতি হ'ব পাৰে এতিয়া গাইছ এতিয়া গাড়ী পাইছে এভেইলেবল এতিয়া যাওঁ দিয়া গাইছ আৰু গাইছ কিবাকে আহি পালোঁ লখৰা গাইছ কিবাকে কি ক'ম আৰু এই চিটুৱেশ্যনত পৰিলি গাইছ কিবা এটা বুজি পাইছোঁ আৰু এতিয়া গাইছ আপোনালোকে যদি গধূলি ক'ৰবাত ওলাই যায় না গাইছ এটা বস্তু সদায় মনত ৰাখিব ফুল চাৰ্জ মোবাইল ল'ব মোবাইলত ফুল চাৰ্জ ৰাখিব আৰু গাইছ কেছ পইচা অলপ হাতত ৰাখিবই ৰাখিব নহ'লে আমাৰ নিচিনা চিটুৱেশ্যন হ'ব আৰু গাইছ আৰু গাইছ আহি পালোঁ লখৰা কিবাকে এইখিনি আন্ধাৰ গাইছ আগত যাই কৈ আছোঁ ৰ'ব আৰু গাইছ আজি বহুত কষ্ট হ'ল গাইছ ইমান দূৰ খোজকাঢ়িলোঁ গাইছ পাহাৰত হিমাচল পাহাৰত হিমাচল না নীলাচল পাহাৰত বহুত খোজকাঢ়িলোঁ গাইছ আৰু গাইছ আজি চিটুৱেশ্যন এনেকুৱা একদম গাইছ কি ক'ম আৰু একদম অৱস্থা বেয়া গাইছ কি ক'ম আৰু উপায় নাই আৰু গাইছ ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব যদি ভাল পালে গাইছ প্লিজ লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব নেক্সট তাত আমাক লগত লগ পাই আছোঁ গাইছ এতিয়া গাইছ কথা ক'ব পৰা পৰিস্থিতি নাই